चुड़ियार लालुंग गांव भयंकर अग्निकाण्ड संघटित হৈছে। गांव चारिजनक लोकर बसगृह अग्निकाण्ड सम्पूर्णरूपे भस्मीभूत হৈছে। বৈদ্যুতিক শর্ট সার্কিটৰ ফলতেই এই অগ্নিকাণ্ড সংঘটিত হয়। গাঁওখনৰ এমৰা নালীৰ ঘৰত অগ্নিকাণ্ডৰ সূত্রপাত ঘটে বুলি আমি জানিবলৈ পাইছো। নিমিখতে জুইৰ লেলিহান শিখাই আবুৰি ধৰে সমীপৰ মুস্তাফা আলালউদ্দিন আৰু মাইনুদ্দিনৰ বাসগৃহসমূহ। লোককেইজনৰ বাসগৃহকে ধৰি সমূহ আসবাবপত্ৰ জুইত সম্পূৰ্ণভাৱে জাহ যায়। লোককেইজনৰ ঘৰৰ ভিতৰত থকা দুটাকৈ গেছ চিলিণ্ডাৰ বিস্ফোৰিত হোৱাত পৰিস্থিতি অধিক ভয়াৱহ হৈ পৰিছে। তিনিখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীয়ে জুই নুমুৱাৰ চেষ্টা অব্যাহত ৰাখিছে। অগ্নিকাণ্ডত প্ৰায় 30 লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হোৱা বুলি আমি জানিবলৈ পাইছোঁ। আমি পুনৰ নিউজ নেষ্টৰ দৰ্শকলৈ জনাব বিচাৰোঁ যে জুৰিয়াৰ লালুং গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। গাঁওখনৰ 4 জনকৈ লোকৰ বাসগৃহ অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই এই অগ্নিকাণ্ড সংঘটিত হোৱা বুলি আমি জানিবলৈ পাইছোঁ। গাঁওখনৰ এমৰা নালীৰ ঘৰত থকা অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে বুলি আমি জানিবলৈ পাইছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।